নমস্কাৰ বন্ধুসকল, এইটো মই ব্ৰইলাৰ চিকেন লৈছোঁ। মই আজি এটা নতুন ষ্টাইলত বিৰিয়ানী বনাই দেখাম। সেইটো মানে টাইৰো বিৰিয়ানী। এতিয়া মই প্ৰথম দিলোঁ ইয়াতে ভিনেগাৰ। মই এইটো 2 কিলোৰ মুৰ্গী লৈছোঁ ব্ৰইলাৰ। ভিনেগাৰ প্ৰায় চাহ খোৱা চামুচেৰে 3 চামুচমান দিলোঁ। এতিয়া নিমখ আন্দাজ অনুযায়ী দিব। ইয়াতে দিলোঁ হালধি গুড়ি, জিৰা ধনিয়া গুড়ি এচামুচ, হালধি গুড়ি এচামুচ, জলকীয়া গুড়ি আধা চামুচ, আদা নহৰু পেষ্ট এচামুচ। এতিয়া এইটো তন্দুৰী মছলা, ইয়াতে তন্দুৰী মছলা দি দিলোঁ 2 চামুচমান তন্দুৰী মছলা। আৰু এয়া কচুৰি মেথি, কচুৰি মেথিও দিলোঁ আমি। আৰু ইয়াতে দিম এয়া কৰ্ণফ্ল'ৰ, হাতেৰে দিছোঁ অকণমানি। আৰু এইখিনি এতিয়া মই গোটেইখিনি মিক্স কৰি লওঁ। এইখিনি ফ্ৰাই কৰি ল'ব লাগিব মাংসখিনি। ইয়াত দেখিছে মিক্সটো হৈ গৈছে। আমি এইটো এতিয়া 15 মিনিট ৰেষ্ট ল'ব দিম। ইয়াতে কেৰাহীটোত মই মিঠাতেল দিছিলোঁ, গৰম হৈছে। এতিয়া আমি এইটো ফ্ৰাই কৰি লওঁ মাংসটো। এতিয়া মই নমাম। আপোনালোকে এনেও এনেকুৱা ফ্ৰাই কৰি খাব পাৰে, ভাল লাগে। দেখিছে, এনেও খাব পাৰি, মানে ভাল লাগিছে, খায়ো টেষ্টি লাগিব, যিহেতু গোটেইখিনি বস্তু মই দি দিছোঁ ইয়াতে মছলাবিলাক। বাকীখিনিও ঠিক তেনেদৰে ফ্ৰাই কৰি লওঁ। মই বাসমতি ৰাইচ লৈছোঁ লক্ষ্মী ভোগৰ। এয়া মই 1.5 কিলো চাউল দিম, ইয়াতে বাৰু 1 কিলো আছে। মই চাউলখিনি ধুই লওঁ। ইয়াতে মই ৰিফাইন তেল দি ল'লোঁ 1.5 কাপ। আৰু আমাৰ গৰম মছলাত আছে ষ্টাৰ ফুড, জাবিত্ৰী, জয়ফল, লং, ইলাইচি, তেজপাত, ডাঙৰ ইলাইচি। ইয়াতে মই ডাঙৰ পিঁয়াজ লৈছোঁ 4টা, প্ৰায় আধা কিলো ৱেইট হ'ব। ইয়াতে মই গোটা জিৰা এচামুচ দি দিলোঁ আৰু গোটা জালুক এচামুচ। আৰু এতিয়া বাকী গৰম মছলাখিনিও মই ইয়াতে দিম। তেজপাত আৰু এইটো ডাঙৰ ইলাইচি, এইখিনি লং, দালচেনি, সৰু ইলাইচি গোটেইখিনি দিলোঁ। আৰু এতিয়া দিলোঁ বিলাহী আৰু আলুখিনি মই দি ল'ম। গাজৰখিনিও দিলোঁ, যিহেতু এইখিনি অকণমান সিজিব লাগিব। আৰু আপোনালোকে আন্দাজ অনুযায়ী নিমখটো দি ল'ব। মই 1.5 চামুচ দি ল'লোঁ। আৰু এতিয়া লৰাই ল'ম। আৰু ইয়াতে আদা নহৰু পেষ্ট মই 1.5 চামুচ দিলোঁ।
চাউলখিনি দি ল'লোঁ যিহেতু বাসমতি চাউল হয় বেছি নাভাজিলেও হৈ যাব আমি পোলাও নিচিনা চাউলটো ইমান ভাজি থাকিব নালাগে অকমানি ভাজিলেই হৈ গ'ল নিমখৰ জোখটো চাই ল'ব আৰু পানীটো আন্দাজ অনুযায়ী দিব আৰু এতিয়া জলকীয়া কেইটামান দি ল'লোঁ মই আৰু এইটো কেওৰা পানী বুলি কয় কেওৰা জল এইটো 4-5 চামুচমান দি দিম এইটো অপচনেল হয় আপোনালোকে দিব পাৰে নিদিলেও একো নহয় এইখিনি আধা সিজা হৈছে এতিয়া গেছটো কমাই কেনে আকৌ মই ঢাকি ৰাখিম তেতিয়া মানে গোটেইখিনি এটা এটা হৈ সিজি যাব ইয়াতে এতিয়া মই ঘি দি দিছোঁ এতিয়া খাই চাব মোৰ মানে মেহমান কিটাই গেষ্ট কিটাই পানী বিৰিয়ানী মই অপেক্ষা কৰি আছো ৰিজাল্ট দিব খাই কেনে খাই চোৱা নিচাত কেনেকুৱা লাগিছে
বহুত ধুনীয়া বহুত ভাল লাগিছে না এতিয়া লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো শ্বেয়াৰ কৰিব যিমান পাৰে বাই বাই